কৃষ্ণ জয় গুরু শঙ্কৰ। কবিতাৰ শিৰোনাম ভীষ্ম। কবি মৃদুস্মিতা কে শইকীয়া। নামেই বহন কৰে জ্ঞাতি ঋদ্ধিকণা, শান্তনু ৰাজৰ তুমি সন্তান আকাংক্ষাৰ অবিসৰ্জিত, মাতৃগংগাৰ তুমি স্বৰূপ মমতাৰ। সুন্দৰতা বিৰাজমান তোমাৰ দেহে প্ৰাণে, দেৱব্ৰত নাম তোমাৰ আছিল শৈশৱতে। পিতৃৰ বিবাহ এক অলিখিত চুক্তি, তোমাৰ মহানতাৰ ইও এক জ্বলন্ত সাক্ষী। ৰাজধৰ্ম পালনেৰে ৰাজ্যৰ সুৰক্ষা, ৰাজসিংহাসন নিবিচৰাৰ অমোঘ প্ৰতিজ্ঞা। ভীষ্ম বুলি জানিলে জগতে তেতিয়া, ভাতৃ বিচিত্ৰ বীৰ্যৰ ভাতৃবধূ কৰি কাশী ৰাজৰ তিনি কন্যা অতি ৰূপৱতী, আনিলা তিনিওকে স্বয়ম্বৰ জিনি। জ্যেষ্ঠা ভগ্নী অম্বাই কৰিলে মিনতি, শাল্বৰাজৰ তেওঁ বাগদত্তা বুলি। অম্বাক পুনৰাই অৰ্পিলা ৰাজাত, নাকচ কৰিলে অম্বাক বিবাহিত জানি। শাল্বৰাজৰ অপমানে ব্যথিত অম্বাই, খুজিলে পিন্ধাব তোমাক বৰমাল্যডাল। প্ৰতিশ্ৰুতি পালন তোমাৰ ধৰম, চিৰকুমাৰ ব্ৰত তোমাৰ বুজালা কন্যাক। ক্ৰোধিত অম্বাই তোমাক দিলে অভিশাপ, মৃত্যুৰ কাৰণ হ'ব তেৱেঁই তোমাৰ। আৰম্ভিলে কুৰুক্ষেত্ৰ যুদ্ধ মহাৰণ, অনিচ্ছাৰে দিলা মত কুৰু বাহিনীত। ভগৱন্ত কৃষ্ণক তুমি ধৰুৱালা অস্ত্ৰ, তোমাক ৰুধিবলৈকে কৃষ্ণই ভাঙিলে প্ৰতিজ্ঞা। তোমাৰ বীৰত্বৰ জ্যোতিষ্মান আভা। অম্বাৰ পুনৰ ৰূপ শিখণ্ডিক আনি কৰালেহি অৰ্জুনৰ ৰথৰ সাৰথি। প্ৰতিজ্ঞাত স্থিতপজ্ঞ ভীষ্ম মহাজ্ঞানী, নাৰীৰ বিপক্ষে অস্ত্ৰ নোতোলা যে তুমি। প্ৰিয় পাৰ্থৰ হাতত ললা পৰাজয় মানি। ইচ্ছা মৃত্যু আশীৰ্বাদ পূৰ্বে পিতাৰ, পাৰ্থই নিৰ্মিলে সৰসজ্জা তোমাৰ। পানী আনি বোৱালে তোমাৰ মুখত, গাৰো ৰূপে শৰ ৰাখিলে শিৰত। 18 দিনৰ যুদ্ধ ক্ৰমণিকা, স্বচক্ষে চাই তুমি মৃত্যু আহ্বানিলা। জগতে বন্দনা কৰে তোমাৰ ত্যাগক, ভীষ্ম নামৰ শিখাৰে উজলে জগত। কৃষ্ণ।